শ্ৰীমন্ত শংকৰ হৰি ভকতৰ জানা যেন কল্পতৰু তাহান্ত বিনাই নাহি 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 আমাৰ পৰম গুৰু। নমস্কাৰ, শ্ৰীমন্ত শংকৰদেৱ অসমীয়া জাতি সাহিত্য সংস্কৃতি নিৰ্মাতা। তেওঁ সাংস্কৃতিক প্ৰমূল্যৰে নৱবৈষ্ণৱ ধৰ্ম অথবা একশৰণ ধৰ্ম প্ৰচাৰ কৰি অসমীয়া সমাজ জীৱনক একত্ৰিত আৰু সংহত কৰিছিল। অসমীয়া তথা ভাৰতীয় সাংস্কৃতিক জীৱনলৈ তেওঁ যি অৱদান আগবঢ়াই গ'ল তাৰ বাবে তেওঁক মহাপুৰুষ আৰু অৱতাৰী পুৰুষৰূপে আখ্যা দিয়া হয়। আজিৰ ভিডিঅ'ত তেওঁ জন্ম, বৈবাহিক জীৱন, তেওঁ কৰ্মৰাজিৰ বিষয়ে নকওঁ, তাৰ বাবে এটা পৃথক ভিডিঅ'ত বনাম। আজি কেৱল তেওঁ গ্ৰন্থবোৰৰ বিষয়ে আলোচনা কৰিম। তেওঁৰ সময়ত সকলো শাস্ত্ৰই সংস্কৃত ভাষাত থকাৰ কাৰণে সাধাৰণ মানুহে তাক পঢ়ি জ্ঞান অৰ্জন কৰিব নোৱাৰিছিল। সেই অসুবিধা দূৰ কৰি সৰ্বসাধাৰণে বুজিব পৰাকৈ তেওঁ বহু সাংস্কৃতিক গ্ৰন্থ অসমীয়ালৈ অনুবাদ কৰাৰ লগতে তাৰ সাৰ সংগ্ৰহ কৰিও বহু অসমীয়া গ্ৰন্থ ৰচনা কৰে। জনসাধাৰণক জ্ঞান আৰু আনন্দ প্ৰদানৰ চলেৰে ধৰ্ম প্ৰচাৰ কৰা আছিল তেওঁ ৰচনাৰ মূল অৰ্থ। সেইবাবে তেওঁ সাধাৰণ অসমীয়া ভাষাত গীত, পদ, নাট ৰচনা নকৰি ব্ৰজাৱলী নামৰ ভাষাত ৰচনা কৰিছিল, কাৰণ এই ভাষাই সাধাৰণ মানুহৰ মাজত কৃষ্ণ ভক্তিৰ প্ৰতি মন কৃষ্ট কৰাত সহায় কৰিছিল। শ্ৰী শ্ৰী শংকৰদেৱৰ গ্ৰন্থসমূহ কেইবাভাগত ভগাব পাৰি, যেনে কাব্যৰ ভিতৰত হ'ল হৰিচন্দ্ৰ উপাখ্যান, অজামিল উপাখ্যান, ৰুক্মিণী হৰণ কাব্য, বলিচলন, অমৃত মন্থন, গজেন্দ্ৰ উপাখ্যান, কুৰুক্ষেত্ৰ, গোপী উদ্ধৱ সংবাদ, কৃষ্ণপ্ৰয়াগ, পাণ্ডৱ নিবাৰণ। ভক্তিতত্ব প্ৰকাশক গ্ৰন্থৰ ভিতৰত ভক্তি প্ৰদীপ, ভক্তি ৰত্নাকৰ, নিমি নৱসিদ্ধ সংবাদ, অনাদি পাতন। অনুবাদমূলক গ্ৰন্থৰ ভিতৰত ভাগৱত প্ৰথম, দ্বিতীয়, অজামিল উপাখ্যান ষষ্ঠ, বলিচলন, অমৃত মন্থন অষ্টম, দশম স্কন্ধৰ আদিচোৱা, একাদশ আৰু দ্বাদশ স্কন্ধ, ৰামায়ণৰ উত্তৰাকাণ্ড। অংকীয়া নাটৰ ভিতৰত পত্নীপ্ৰসাদ, কালীয় দমন, কেলিগোপাল, পাৰিজাত হৰণ, ৰুক্মিণী হৰণ, ৰাম বিজয়। গীতৰ ভিতৰত বৰগীত, তেওঁ 234 বৰগীত ৰচনা কৰিছিল, কিন্তু তাৰে 35টাহে পোৱা যায়। ভতিমা, দেৱভতিমা, নাটভতিমা, ৰাজভতিমা, তুতয় আৰু চপয়, নাম প্ৰসংগৰ গ্ৰন্থৰ ভিতৰত কীৰ্তন আৰু গুণমালা, ইমানেই আছিল তেওঁৰ গ্ৰন্থসমূহ। তেওঁ লিখা প্ৰথম কবিতাটো হ'ল, যিটো আ কাৰ ই কাৰ নোহোৱাকৈ লিখিছিল, সেইটো হ'ল, কৰতল কমল কমল দল নয়ন, ভৱদহ দহন গহন বন শয়ন, নপৰ নপৰ পৰ সতৰত গময়, সভয় মভয় ভয় মমহৰ সততয়, হৰতৰ বৰষৰ হতদশ বদন, সগচৰ নগধৰ ফণধৰ শয়ন, জগদহ মপহৰ ভৱদয় তৰণ, পৰপদ লয়কৰ কমলজ নয়ন। ধন্যবাদ। মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।